নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকৰ মাজলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক। বলক আমি আজি ভিডিঅ'টি চাই লওঁ। চাওক, আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মাল্টিপল চইচ কুৱেশ্যন এনভাইৰনমেণ্টেল ষ্টাডিজৰ ওপৰত। বলক আমি এই প্ৰশ্ন উত্তৰকেইটা চাই লওঁ। বলক চাওক, ইয়াত প্ৰথম প্ৰশ্নটি আছে, ডিউ টু ডিফৰেষ্টেশ্যন হুইচ অফ দি ফলোয়িং জেনেৰেলি ডিক্ৰিজেছ। চাওক, ইয়াত অপশ্যন আছে গ্ল'বেল ৱাৰ্মিং, ড্ৰ'ট, ছইল ইৰোচন, ৰেইনফল। চাওক, ইয়াত ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ডি, ৰেইনফল। আৰু চাওক, দুই নম্বৰ প্ৰশ্নটি হৈছে বায়'গেছ ইজ ইনক্লুডেড আণ্ডাৰ হুইচ টাইপ অফ নেচাৰেল ৰিচোৰ্চেছ। চাওক, ইয়াত অপশ্যন আছে ৰিনিউৱেবল, ইনহাক্সিষ্টিবল আৰু নন কনভেনশ্যনেল, ডি আছে বোথ এ এণ্ড চি। চাওক, ইয়াত শুদ্ধ উত্তৰটো হৈছে এ, ৰিনিউৱেবল। আৰু চাওক, তিনি নম্বৰ প্ৰশ্ন হৈছে ডি, ৱৰ্ল্ড এনভাইৰনমেণ্ট ডিৰাইভ ফ্ৰম। চাওক, ইয়াত অপশ্যন আছে এনেধৰণৰ এনভাইৰনিৰ, জাৰ্মান লেংগুৱেজ, ৰোমান লেংগুৱেজ। চাওক, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, এনভাইৰনাৰ। আৰু চাওক, এনভাইৰনাৰ মিনছ টু। চাওক, ইয়াত অপশ্যন আছে অল টুগেডাৰ, ছাৰাউণ্ড, বায়'লজিকেল থিংছ, নন বায়'লজিকেল থিংছ। চাওক, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি, ছাৰাউণ্ড। আৰু চাওক, পাঁচ নম্বৰ প্ৰশ্নটি হৈছে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে হেজ বিন অবজাৰ্ভড অন। চাওক, ইয়াত অপশ্যন আছে জানুৱাৰী 26, মে 4, জুন 5, জুলাই 5। চাওক, ইয়াত ইয়াৰ শুদ্ধ উত্তৰটি হৈছে জুন 5। আৰু চাওক, 6 নম্বৰ প্ৰশ্নটি হৈছে আৰ্থ ডে ইজ অবজাৰ্ভড এভৰি ইয়েৰ অন। চাওক, ইয়াত অপশ্যন আছে এপ্ৰিল 20, এপ্ৰিল 21, এপ্ৰিল 22, এপ্ৰিল 23। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে চি, এপ্ৰিল 22। আৰু চাওক, সাত নম্বৰ প্ৰশ্নটি হৈছে ৱৰ্ল্ড ৱাটাৰ ডে হেজ বিন অবজাৰ্ভড অন। চাওক, ইয়াত অপশ্যন আছে মাৰ্চ 20, মাৰ্চ 21, মাৰ্চ 22, মাৰ্চ 23। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে মাৰ্চ 22। আৰু চাওক, আঠ নম্বৰ প্ৰশ্নটি হৈছে ৱৰ্ল্ড ফুড ডে হেজ বিন অবজাৰ্ভড অন। চাওক, ইয়াত অপশ্যন আছে অক্টোবৰ 15, অক্টোবৰ 16, অক্টোবৰ 17, অক্টোবৰ 18। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে বি, অক্টোবৰ 16। আৰু চাওক, 9 নম্বৰ এনভাইৰনমেণ্ট ষ্টাডি ইজ এ। চাওক, ইয়াৰ অপশ্যন আছে এনেধৰণৰ আৰ্ট ছাবজেক্ট, ছায়েন্স ছাবজেক্ট, কমাৰ্চ ছাবজেক্ট, মাল্টি ডিচিপ্লিনেৰী ছাবজেক্ট। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ডি, মাল্টি ডিচিপ্লিনেৰী ছাবজেক্ট। আৰু চাওক, 10 নম্বৰ প্ৰশ্ন, 10 নম্বৰ প্ৰশ্নটি হৈছে এম চি মেহতা ইজ এ ইকনমিক্স ফিলচফাৰ, এনভাইৰনমেণ্টেলিষ্ট, পলিটিকেল লিডাৰ। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে চি, এনভাইৰনমেণ্টেলিষ্ট। আৰু চাওক, 11 নম্বৰ প্ৰশ্ন, 11 নম্বৰ প্ৰশ্নটি হৈছে চেণ্টাৰ ফৰ ছায়েন্স এণ্ড এনভাইৰনমেণ্ট, চি এছ চি, ইজ লোকেটেড এট। চাওক, ইয়াত অপশ্যন আছে এনেধৰণৰ মুম্বাই, নিউ দেলহি, আহমেদাবাদ, ৰায়পুৰ। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে বি, নিউ দেলহি। আৰু চাওক, 12 নম্বৰ প্ৰশ্ন, 12 নম্বৰ প্ৰশ্নটি হৈছে ইন হুইচ ইয়েৰ ৱাজ বম্বে নেচাৰেল হিষ্ট্ৰী ছ'চাইটি বি এন এইচ এছ এষ্টাব্লিছড। চাওক, ইয়াত অপশ্যন আছে এনেধৰণৰ 1880, 1881, 1882, 1883। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ডি, 1883। আৰু চাওক, 13 নম্বৰ প্ৰশ্ন, 13 নম্বৰ প্ৰশ্নটি হৈছে নেম ৱান ফেমাছ ইণ্ডিয়ান এনভাইৰনমেণ্টেলিষ্ট এক্টিভিষ্ট। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি, ইয়াৰ অপশ্যন হৈছে ছালিম আলী, বি আছে মেধা পাটকাৰ, চি আছে চান্দেল বাহুংগা আৰু ডি আছে নন অফ ডি এবভ। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে বি, মেধা পাটকাৰ। আৰু চাওক, 14 নম্বৰ প্ৰশ্ন, 14 নম্বৰ প্ৰশ্নটি হৈছে বায়'লজিকেল এনভাইৰনমেণ্ট ইজ। চাওক, ইয়াত অপশ্যন আছে এনেধৰণৰ ফ্ল'ৰা, ফ'না, গেছ এণ্ড লিকুইড আৰু ডি আছে বোথ এ এণ্ড বি। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে আনচাৰ ডি, বোথ এ এণ্ড বি। আৰু চাওক, 15 নম্বৰ প্ৰশ্ন, 15 নম্বৰ প্ৰশ্নটি হৈছে হাউ মেনি পাৰ্চেণ্টছ অফ দি ৱাটাৰ ৰিচোৰ্চেছ আৰ লুক ইন দি পোলাৰ আইচ কেপ এণ্ড গ্লেচিয়াৰ্ছ। চাওক, ইয়াত অপশ্যন আছে এনেধৰণৰ 1%, 2%, 3%, 4%। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে বি, 2%। আৰু চাওক, 16 নম্বৰ প্ৰশ্নটি হৈছে দি অবজেক্টিভ অফ এনভাইৰনমেণ্টেল ষ্টাডিজ ইজ। চাওক, ইয়াত অপশ্যন আছে এনেধৰণৰ ৰেইজ কনচিয়াছনেছ এবাউট এনভাইৰনমেণ্টেল ষ্টাডিজ, বি টো আছে টু টিচ এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি বিহেভিয়াৰ, আৰু চি টো আছে প্ৰটেকশ্যন অফ দি এটমছফিয়াৰ, আৰু ডি টো আছে অল অফ দি এবভ। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ডি, অল অফ দি এবভ। আৰু চাওক, 17 নম্বৰ প্ৰশ্ন, 17 নম্বৰ প্ৰশ্নটি হৈছে ৱাটাৰ ইজ ইম্পৰ্টেণ্ট নেচাৰেল ৰিচোৰ্চেছ ডেট কভাৰ ডেছ অফ দি আৰ্থ ছাৰ্ফেচ। চাওক, ইয়াত অপশ্যন আছে এনেধৰণৰ 70%, 71%, 72%, 73%। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে 71%। আৰু চাওক, 18 নম্বৰ প্ৰশ্ন, 18 নম্বৰ প্ৰশ্নটি হৈছে এনভাইৰনমেণ্ট ইজ এন এক্সটাৰ্ণেল ফ'ৰ্চ হুইচ ইনফ্লুৱেঞ্চ বাই আছ, হু ছেড দিছ। চাওক, ইয়াত অপশ্যন আছে এনেধৰণৰ ই ডি এংগাৰ, বি ডট এফ স্মিথ, এ গোচি আৰু ইজে ৰছ। চাওক, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে এ, ইজে ৰছ। আৰু চাওক, 19 নম্বৰ প্ৰশ্ন, 19 নম্বৰ প্ৰশ্নটি হৈছে স্কোপ অফ দি এনভাইৰনমেণ্টেল ষ্টাডিজ ইজ। চাওক, ইয়াৰ অপশ্যন আছে এনেধৰণৰ ফ্ল' অফ ৰিচোৰ্চেছ এণ্ড ৰেচিডিয়েলছ,
আর সক বি টু আছে ইকোলজি ইকোসিস্টেম এন্ড বায়োডাইভার্সিটি আর সি টু আছে এনভায়রনমেন্টাল পলিউশন এন্ড কন্ট্রোল আর ডি টু আছে অল অফ দি এবভ সক ইয়ার শুদ্ধ উত্তরটি হচ্ছে ডি অল অফ দি এবভ আর সক 20 নম্বর প্রশ্নটি হচ্ছে এইটো হুইচ ইজ নট এ সেগমেন্ট অফ দি এনভায়রনমেন্ট সক ইয়ার অপশন আছে ওয়াটার এয়ার সয়েল হিট সক ইয়ার শুদ্ধ উত্তরটি হচ্ছে ডি হিট তেনেহলে বন্ধু বান্ধবীসকল আজি আপোনালোকলৈ আমি এই 20টা প্রশ্নটোৰে আগবাঢ়ালো এনভাইৰনমেণ্টেল ষ্টাডিজৰ ওপৰত আমি আশা কৰিম এই 20টা প্রশ্নটোৰে আপোনাৰ আগন্তুক পৰীক্ষাবিলাকত সহায়ক হ'ব আৰু বন্ধু বান্ধবীসকল আপুনি এই গোটেই পুস্তি আপুনি আমাৰ অফিচিয়েল ৱেবছাইট www.negosam.in লিখিত আকাৰে আছে আপুনি আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহি এই গোটেই পুস্তি এবাৰ চেক কৰি চাব পাৰে আপুনি আমাৰ অফিচিয়েল ৱেবছাইটৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব তেনেহলে বন্ধু বান্ধবীসকল আজিলৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰে আমি আগবঢ়াই যাম সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিউ কাষ্টম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক ধন্যবাদ জয় অসম